এজন কিশোৰৰ করুণ কাহিনী। এই কিশোৰজনৰ নাম মিণ্টু ঘাটোৱাল। ঘৰ গোলাঘাট জিলাৰ তেলগৰমৰ ঔগুৰি বস্তিত। বাবুলাল ঘটোৱাল আৰু ভনু ঘটোৱালৰ দ্বিতীয় পুত্ৰ মিণ্টু। পিতৃ মাতৃৰ বিয়োগৰ পাছতে খুৰাকৰ আশ্ৰয়ত ডাঙৰ দীঘল হয় মিণ্টু। ককায়েক থাকে শিলচৰত, ভনীয়েক দুজনী থাকে সম্বন্ধীয় পৰিয়ালৰ ঘৰত। নিজৰ ঘৰতে মদৰ ভাটি বহুৱাই লোৱা খুৰাকে মদ খাই অত্যাচাৰ কৰে মিণ্টুক। মদ প্ৰস্তুতৰ কামতো লগায় খুৰাকে। পঢ়াৰ পৰিৱেশ নাপায় আজি দুবছৰৰ আগেয়ে সপ্তম শ্ৰেণীতে স্কুল এৰিব লগা হয় মিণ্টুৱে। খুৰাকৰ অত্যাচাৰ সহিব নোৱাৰি কিশোৰগৰাকী অৱশেষত ঘৰ এৰাৰ সিদ্ধান্ত লয়। হোটেলত কাম কৰি পোৱা পইচাকেইটা হাতত লৈ খুৰাকৰ ঘৰৰ পৰা পলায়ন কৰে মিণ্টুৱে। আজিৰ পৰা পাঁচ দিন পূৰ্বে কলিয়াবৰৰ ধনেখোৱা গাঁৱৰ পথৰ কাষৰ জিৰণি কোঠাত এজন লোকে অসহায় অৱস্থাত পাই মিণ্টুক লৈ আহে নিজৰ ঘৰলৈ। মিণ্টু পুনৰ খুৰাকৰ ঘৰলৈ উভতি যাবলৈ অনিচ্ছুক। সন্তানহীন এহাল দম্পতীয়ে ল'ৰাটোক পুত্ৰ হিচাপে তুলি ল'ব বিচাৰে যদিও মিণ্টু অনাথ আশ্ৰমত থকাৰ হেমন। নম্ৰ ভদ্ৰ পঢ়াৰ প্ৰতি আগ্ৰহ থকা ল'ৰাটিৰ ভৱিষ্যতক লৈ চিন্তিত হৈ পৰিছে এতিয়া গাঁওবাসী। বৰ্তমান কলিয়াবৰৰ ধনেখোৱা গাঁৱত থকা মিণ্টুৰ সৈতে কোনো লোকে যোগাযোগ কৰিব বিচাৰিলে 6003347617 নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে বৰ্তমান মিণ্টুক আশ্ৰয় দিয়া ঘৰখনে। মানে আমাৰ এই ধনেখোৱা জিৰণিচৰত মানে বহি আছিলে। তাৰপিছত আমাৰ ভাইটিয়ে মানে তাক সুধিলে যে তোমাৰ ঘৰ ক'ত? কৈছে গোলাঘাটত। যে ইয়াত কি কৰি আছা? কৈ আছে যে তাৰ মা দেউতা একো নাই, মানে খাবলৈও পোৱা নাই, ৰাতিটো চাগে টোপনিও মৰা নাই। পিছত আমাৰ ভাইটিটো মানে লৈ আহিলে, আনি পেলাই তাৰপিছত খাবলৈ দিলে। পিছত গা পা ধুলে, বোলো অকণ শুই থাক। পিছত অকণ খুলে, পিছত আকৌ দুপৰীয়া বোলো আকৌ ভাত পানী দিলোঁ, খালে দুদিনমান থাকিলে, সেইটোৱে আৰু। কেতিয়া আহিছিলে ল'ৰা? কেতিয়া পালা তোমালোকে? তো কিবাৰ জানো পাৰিলো, মই কথাটো পাহৰি গ'লোঁ আৰু। আজি চাৰিদিন, আজি পাঁচদিন হ'ব। তাৰপিছত কাপোৰ কানিও নাই, পিছত মই কাপোৰ কানিও কিনি দিলোঁ যে এইটো তই পিন্ধ। তাৰপিছত আমাৰ ইয়াত দুদিন থাকিলে, খোৱা বোৱা কৰিলে। ই আকৌ কৈ আছে যে মই হেৰি কৰিম, তাৰমানে স্কুলত পঢ়াৰ মন আছে, পঢ়িব পাৰে। তাৰপিছত এই মানুহজন মানে গ'ল, গৈ পেলাই কৈছে আমাৰতো পোৱালি ছোৱালী নাই, আমাৰ ঘৰলৈ পঠিয়াই দিয়া। আমি পঠোৱাৰ আগতে মানে ই আহিলে, নিজে নিজে আহিলে। অঁ ঠিকে আছে, থাকি থাকা, সেইটোৱে আৰু কথা। এতিয়া ল'ৰাটো ইয়াত নাথাকো বুলি কৈছে, কিবা অনাথ আশ্ৰমত থকাৰ ব্যৱস্থা কৰিবৰ কাৰণে কৈ আছে। ই মানে তাৰ যদি ঘৰ আছে, পিছত যদি গম পাইছোঁ যে তাৰ ঘৰ আছে, ই কৈছে যে নাই গোলাঘাটত বোলে তাৰ খুৰা আছে, তাত পঠিয়াই দিয়াই ভাল হ'ব। তোমাৰ নামটো কি? নমস্কাৰ, মোৰ নাম শ্ৰী মিণ্টু ঘাটোৱাল। তোমাৰ ঘৰ ক'ত? তেলগৰম ঔগুৰি বস্তি, গোলাঘাট জিলা। তুমি মানে কি কাৰণে ইয়ালৈ গুচি আহিলা? ঘৰত অসুবিধা পায়। কোনে অসুবিধা পায়? মই। ঘৰত মারপিট করে খুড়াহাতে নিশা পানি করি, ঘরতে চুলার ঘাটি খুলি থেছেগে, পড়ব লিখব ভালকে নোয়ারো, পড়া লিখা মন বরবাদ হয়ে গেছে। দুবছর নাই, দুবছর হল স্কুলেরা। কিমান লোকে পড়িলা? সেভেন লিখে। আর কোন কোন আছে? তোমার মা দেউতা? মা দেউতা নাই। আর কোন আছে ঘর? ঘৰত আৰু এতিয়া খুৰা খুৰী আৰু ভাইটি এটা আছে। এতিয়া ভণ্টি দুজনী এই পঢ়ি আছে বেলেগ জেগাত, মামা ঘৰত এজনী আছে, আৰু এজনী মোৰ খুৰীৰ বাইদেউ ঘৰত আছে অৰুণাচল। আৰু দাদা বিয়া পাতিলে, দাদাও নাই এতিয়া শিলচৰ গ'লগৈ। এতিয়া মানে কি কাৰণে তুমি তাৰপৰা গুচি আহিবলগীয়া হ'ল আৰু মানে কেনেকৈ আহিলা? মই গাড়ীতে আহিলোঁ কাম কৰি, পইচা গোটাইছিলোঁ হোটেলত কাম কৰি, তেনেকৈ কি আহিছোঁ। ঘৰত গ'লে চুলাই বনা কৰাব, কাম কৰা কৰাব, খানা পিনা নিদিব ভালকে। অনাথ আশ্ৰম চাশ্ৰমে গুচি যাম বুলি ভাবিছো। অনাথ আশ্ৰমত থাকিবা যদি? অনাথ আশ্ৰম কোনোবা যদি তোমাৰ নিবলৈ আহে? নাযাওঁ। অনাথ আশ্ৰমত যদি কোনোবাই নিয়েহি? নাযাওঁ মই তাৰ পৰা। মানে অনাথ আশ্ৰমত থাকিবা? তাতেই ঘৰত গ'লে সেই একেই কৰাব, গম পাইছে। এতিয়া আপোনালোকে যাব লগতে, হয় তেতিয়া ক'ব ল'ৰা বুলি, আপোনালোকে গুচি অহাৰ পাছতে মই কুকুৰ হৈ যামগৈ, সেইটো কাৰণে মই নাযাওঁগৈ ঘৰত। তোমাৰ স্থানীয় গাঁও প্ৰধান এই তোমাৰ যে মাৰপিট কৰে সেইখিনি আৰু বেলেগে নাজানে? গাঁৱত নাজানে? গাঁৱত জানে হয়, কিন্তু এইকেইটা একেই খাই বৈ একেবাৰে হেৰি হৈ থাকিব দিনে পোহৰে।
সেইটো কাৰণে এইকেইটাকো ভাল নালাগে মোক, এই গাঁৱটোৱে ভাল নালাগে মানে মোক, এইকেইটাই অকল ভাল হ'লে ভাল কথা শিকায়, গোটেই গাল বেয়া কথাকে শিকায়। এতিয়া আপোনালোকে কিবা কৰিব যদি আৰু এতিয়া মোক অনাথ আশ্ৰমতে থৈ দিয়ক আৰু, ভালকৈ অনাথ আশ্ৰমতে থকা দিছে, ঘৰত নাযাওঁ, এনেও মাটি বাৰী নাই, খুৰাৰ ঘৰতে থাকোঁ, খুৰাৰ ঘৰতেনো এতিয়া কিবা খুলিছে কিবা নাই, ভালকৈ খানা পিনা নিদিয়ে, মানুহটো দুৰ্বল, গোটেই বুকুৱে চুকুৱে মাৰি থৈছে, ভাত খাব নোৱাৰোঁ, কিবা খাব নোৱাৰোঁ। কলিয়াবৰৰ পৰা অনুপ বৰা, ৰিপৰ্ট, চেনেল নিউজ।